নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি থাম্বনেইল আৰু টাইটেল দেখি আপোনালোকেতো গম পাইছে, হয় আমি যোৰহাটৰ পৰা এতিয়া গৈ আছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি। তাকে এতিয়া একদম ৰাতিপুৱাই ষ্টাৰ্ট কৰিলোঁ দেই ভিডিঅ'টো। এইডোখৰ আমি ওলাই আহিছোঁ, মানে এইডোখৰ টেম্পুত গৈ তাৰপাছত আমি যামগৈ ট্ৰেইনত। কোন কোন আহিছোঁ আপোনালোকক দেখাই থাকিম, ভিডিঅ'টো চাই থাকিম। এয়া চাওক, আমি একদম সৰু মৰু ৰাস্তা এটাইদি গৈ আছোঁ আজি। মানে এইফালেদি গৈ আমি ওলামগৈ একদম নেফা তিনিআলিৰ ওচৰত। আগে আগে গৈ আছে ময়ূৰী, বন্দিতা আৰু ডিমি, আৰু মই সিহঁতৰ পাছে পাছে গৈ আছোঁ। আৰু আহিব পূজা, তাকে চাই থাকিব আৰু ভিডিঅ'টো। আমি এতিয়া গৈ আছোঁ ট্ৰেইনৰ ষ্টেচনতে। এইফালে পূজাও একদম ষ্টেচন পাই গ'লোহি। এইকেইটা সেইফালে গৈ থাকোঁ আৰু তোমাৰ ফিল্ডটো কৈ দিয়া এবাৰ। ভেৰি এক্সাইটেড। আমাৰ ৰাইজসকল চব ৰেডি। সেই আছে। এয়া আমাৰ ট্ৰেইন পাই গ'লহি আৰু জেগাতে আছোঁ আমি। এতিয়া ট্ৰেইনত আমাৰ ওপৰত আছে চিট, আমাৰ দুজনী, কিন্তু মানে এতিয়া বেলেগৰ চিটতে বহি আছোঁ। এইফালে বাইদেউসকল গৈছোঁ আৰু দেই। যাত্ৰা আৰম্ভ হৈছে, পুৰা খোপা চোপা বান্ধি ল'লোঁ মই। এতিয়া মানে অকণমান চাগে শুই যাম ন, যিহেতু আমাৰ টোপনি ক্ষতি আজি। একদম 4টাতে উঠিবলগীয়া হৈছে। ঠিক আছে, চাই থাকিব আৰু ভিডিঅ'টো। আপোনালোকক মই ক'লোঁ হয় ডিব্ৰুগড় ইউনিভাৰ্চিটি যাম, কিন্তু কি কামত যাওঁ আপোনালোককতো পোৱা নাই। তাকে ক'ম আৰু লাহে লাহে, গৈ থাককচোন। মোৰ ৰূপ পুৰা ঢাকি মেলি আহিছোঁ আৰু বতাহো মাৰি আছে। এতিয়া আহি আমি মৰিয়নি পাইছোঁহি, তাকে গৈ আছোঁ আৰু আমি আহি এতিয়া শিমলুগুৰিত ৰৈছে, ইয়াতে ৰৈ আছোঁ আৰু অৱস্থা দেখিছে নাই, শুই আহিছিলোঁ পুৰা আমি। মানে আমি একদম আহিছোঁ, সেইটো কাৰণে শ্লিপাৰ। এয়া আমি এতিয়া আহি পাই গ'লোহি, নামিলোঁ। এতিয়া গৈ আছোঁ মানে ডিব্ৰুগড় টাউনৰ ষ্টেচনটোতে নামিছোঁ। এতিয়া আমি ইউনিভাৰ্চিটিলৈ যাব লাগিব, তাকে টেম্পু এখন লৈ ল'মগৈ আৰু যাওঁ। সেইফালে ময়ূৰী, এইকেইগৰাকী। এতিয়া টেম্পুত বহিলোঁ, এতিয়া যাওঁ আৰু চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ। পাই গ'লোঁ সি নাহৰৰ দেশ। ঠিক আছে, চাই থাকক ভিতৰলৈ। এতিয়া সোমাই যাওঁ আৰু আমাৰ কাম প্ৰায় হ'ল আৰু অলপখিনি আছে। এতিয়া লৈছোঁ মানে চাহ খাবলৈ। ৰুমৰ পৰাই চাহ লৈ আহিছিলোঁ, কিন্তু মানে ট্ৰেইনত খোৱা নহ'ল। এতিয়া ইয়াতে জচাত আহিছিলোঁ, তাকে খাওঁ বুলি। ভাতো খাম। এতিয়া প্ৰথম মানে চাহটো খাই লৈছোঁ ৰুমৰ পৰা অনা। কেণ্টিনতে লগ পালোঁ আমাৰ স্কুলৰ জুনিয়ৰ ৰুহিক। বহুদিনৰ মূৰত তাইক লগ পালোঁ আৰু লগ পাই বহুত ভাল লাগিল। আমাৰ খানা পাই গ'লহি, এতিয়া আমি খাই বৈ আহিলোঁ। এয়া মুখত পূৰা চফ ভৰাই আহিছোঁ, এইফালে খালে। আৰু এতিয়া আহিছোঁ পাৰ্কলৈ আমি। সেয়া প্ৰণামীও আহিছিল, তাই মানে বাছত আহিলে আৰু তাইৰ লগৰ এজনী। ঠিক আছে, পাৰ্কত গৈ দেখামগৈ আৰু আপোনালোকক। পৰিৱেশটো ইমান ধুনীয়া চাওকচোন। ইয়াত আহি সকলোৱে ফটো ভিডিঅ' আদি বনায়। ময়ো চান্সতে ৰিলছ এটা বনায়ে ল'লোঁ। আমি এটা ঘৰলৈ চাওকচোন, ইয়াত থকা মূৰ্তিবোৰ একদম ৰিয়েলিষ্টিক। এইফালে এইকেইটা গৰু, মানে এইটো গোহালিত দিছে, আৰু এইটো ঘৰ। আৰু এইফালে এইটো ঢেঁকী দি থকা, এগৰাকী মহিলাই ঢেঁকী দি থকা দেখুৱাইছিলে, কিন্তু ঢেঁকীটো বৰ্তমান এৰুৱাই থৈছে ইয়াৰ পৰা। বহি দিব। আমাক ইউনিভাৰ্চিটিত ফুৰাই আছে এইফালে মুনমিয়ে। তাই হ'ল প্ৰণামীৰ ফ্ৰেণ্ড, আৰু তাই এতিয়া আমাক ফুৰাই আছে আৰু তাই ডিব্ৰুগড় ইউনিভাৰ্চিটিতে পঢ়ে। এইফালে মুনমি ইকনমিক্স ডিপাৰ্টমেণ্টৰ। আমি এইফালৰ পৰা গৈ আছোঁ বেলেগ এটা ছাইডলৈ, তাকে যামগৈ অলপ পাছত ঘৰ যামগৈ আৰু। ঠিক আছে। ৰাম, ভাগৰ লাগি গৈছেগৈ মানে ইমান সোনকালে উঠা। কি লাগে পূজাক বোলে ভিডিঅ' এটা বনাই দিব লাগে। এয়া আমাৰ ৰাইজসকল ফটো মৰাত বিজি। মোক যে ধুনীয়াকৈ এখনো মাৰিলোঁ। এইফালে
আমি ইয়াৰ পৰা ওলাই দিওঁ বুলি ভাবিছিলোঁ, মানে যিটো কামত আহিছিলোঁ সেইটো কাম এতিয়া নহ'ব, বহুত দেৰি হৈ যাব। সেইকাৰণে আমি কামটো কৰিবলৈ লগৰজনীকে দি থৈ গৈছোঁ, মানে মই যে দেখাইছিলোঁ প্ৰণামী বুলি, তাই আজি থাকি দিব, তাইকে দি থৈ গৈছোঁ। ইয়ালৈ কি কামত আহিছিলোঁ আপোনালোককতো ক'ম বুলি মানে কৈছিলোঁ, কোৱা নাই হোৱা, কৈ দিছোঁ আৰু এতিয়া মাইগ্ৰেশ্যনৰ কামত আহিছিলোঁ আমি। মানে যিহেতু কলেজত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছিলে, সেয়েহে ইয়াৰ পৰা মাইগ্ৰেশ্যন নি এতিয়াতো আছাম ওমেন ইউনিভাৰ্চিটিৰ আণ্ডাৰত হ'ল, সেইকাৰণে তাত দিব লাগে, সেয়েহে আহিছিলোঁ আমি। শেষত দুখনমান ফটো দি মোৰ ভিডিঅ'টো এইখিনিতে সামৰি দিওঁ বুলি ভাবিছোঁ আৰু আপোনালোকৰ সুবিধাৰ্থে জনাই দিওঁ যে ডিব্ৰুগড় ইউনিভাৰ্চিটি মাইগ্ৰেশ্যনৰ কামত যদি কোনোবা আহে তেতিয়াহ'লে ডিব্ৰুগড় ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেশ্যন কাৰ্ড লগতে মাইগ্ৰেশ্যন এপ্লাই কৰোঁতে যি শ্লিপ আছিল তাৰ কপি লৈ আহিব লাগিব লগত। ঠিক আছে, তেনেহ'লে অন্য এটা নতুন ভিডিঅ'ত আকৌ লগ পাম। বাই বাই।